নমস্কাৰ, আপোনালোকৰ বাবে এটি ভাল খবৰ লৈ আহিছোঁ যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত যিয়ে নেকি পঢ়িম বুলি ভাবি আছিলে তেওঁলোকৰ বাবে সেই ভাল খবৰটো আহি গৈছে যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ 2020-21 শিক্ষাবৰ্ষৰ বাবে এডমিশ্যন নটিচখন বাহিৰ হৈছে। 22/10/2020 তাৰিখে এই এডমিশ্যন নটিচ বাহিৰ হৈছে আৰু এই এডমিশ্যন নটিচখন আপোনালোকক সবিশেষ জনাই দিবলৈ বিচাৰিছোঁ। কি কি কোৰ্চত আপুনি এডমিশ্যন ল'ব পাৰিব? এমএ ইন পাৰফৰ্মিং আৰ্টছ, এম টেক ইন পেট্ৰলিয়াম এক্সপ্ল'ৰেশ্যন এণ্ড প্ৰডাকশ্যন, এম এছ চি টেক ইন এপ্লাইড জিঅ'ফিজিক্স, এইটো নতুন কোৰ্চ, মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন এম চি এ, মাষ্টাৰ অফ ছ'চিয়েল ৱৰ্ক এম এছ ডব্লিউ, মাষ্টাৰ ইন ট্ৰেভেল এণ্ড টুৰিজিম মেনেজমেণ্ট এম টি টি এম, মাষ্টাৰ অফ লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন ছায়েন্স এম এল আই বি আই এছ চি, বেচেলৰ অফ লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন ছায়েন্স, বেচেলৰ অফ ফিজিকেল এডুকেশ্যন বি পি এড, পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন টি টেকন'লজি এণ্ড প্লেণ্টেশ্যন মেনেজমেণ্ট, পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন পি জি ডি চি এ, পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন কাউন্সিলিং চাইক'লজি, 2 ইয়াৰ ডিপ্ল'মা ইন টাই লেংগুৱেজ, 2 ইয়াৰ ডিপ্ল'মা কোৰ্চ ইন টাই লেংগুৱেজ, 3 মান্থ চাৰ্টিফিকেট কোৰ্চ ইন স্পকেন টাই, চাৰ্টিফিকেট কোৰ্চ ইন মিচিং লেংগুৱেজ, চাৰ্টিফিকেট কোৰ্চ ইন দেউৰী লেংগুৱেজ, এইকেইটা আপুনি কৰিব পাৰিব। ইয়াৰ উপৰিও আপুনি বিভিন্ন কৰিব পাৰিব কোৰ্চ, এম এ ইন পাৰফৰ্মিং আৰ্টছ দিয়া আছে, এম টেক এইখিনি দিয়া আছে, নৰ্মেল যিখিনি নৰ্মেল কোৰ্চখিনি ইয়াতে কিন্তু দিয়া নাই। এই নৰ্মেলৰ কথাটো আহি আছে, এনেক্সাৰ বেলেগ বেলেগ আছে, এনেক্সাৰ বেলেগ বেলেগত আপোনালোকৰ এই বিষয়ে মানে উল্লেখ আছে। তথাপি মই কৈছোঁ যে পষ্ট গ্ৰেজুৱেট প্ৰগ্ৰাম মাষ্টাৰ ইন পাৰফৰ্মিং আৰ্টছ ইন ভোকেল মিউজিক থিয়েটাৰ আৰ্ট এণ্ড সত্ৰীয়া ডান্স, এইখিনি ফৰ ডিটেইলছ প্লিজ চি এনেক্সাৰ 1, মানে এনেক্সাৰ 1 আছে, এনেক্সাৰ 2 আছে, সেই এনেক্সাৰ 1টো আপোনালোকক মই জনাই দিম, কিন্তু এইটো ভিডিঅ'ত নহয়, বেলেগ এটা ভিডিঅ'ত। তাৰমানে যদি আপুনি এম টেক কৰিব খোজে পেট্ৰলিয়াম এক্সপ্ল'ৰেশ্যন এণ্ড প্ৰডাকশ্যনত, তেনেহ'লে তাৰ ডিটেইলছখিনি এনেক্সাৰ 2ত আছে, বা এম এছ চি টেক ইন এপ্লাইড ফিজিক্স যদি কৰিব বিচাৰে তাৰ ডিটেইলছখিনি এনেক্সাৰ 3ত আছে, এনেকৈ আপুনি এম এছ ডব্লিউ যদি কৰিব বিচাৰে ডিটেইলছখিনি এনেক্সাৰ 5ত আছে। গোটেই তথ্য বেলেগ এটা ভিডিঅ'ত সেই এনেক্সাৰ প্ৰতিটো এনেক্সাৰ আপোনালোকৰ আগত মই ডিছকাছ কৰিম। আজি আপোনালোকে গম পালে, যদি আপুনি কনফিউজন হৈছে তেনেহ'লে এইখিনি বস্তুত এইখিনি আপোনালোকে পজ কৰি ল'ব, ভিডিঅ'টি পজ কৰি লৈ চাব কি কি কোৰ্চত আপুনি এডমিশ্যন ল'ব পাৰিব। তাৰপিছত আকৌ কি আছে মই আপোনালোকক দেখাই গৈছোঁ যে এপ্লিকেশ্যন শ্বিডিউল, অনলাইন এপ্লিকেশ্যন প্ৰচেছ উইল বিগিন ফ্ৰম 25/10/2020, মানে 25 অক্টোবৰ তাৰিখৰ পৰা অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু লাষ্ট ডেট হৈছে 15/11 অৰ্থাৎ 15 নৱেম্বৰ তাৰিখ 5টা বজাত সন্ধিয়া লাষ্ট ডেট। এপ্লিকেশ্যন ফৰ এডমিশ্যন টু অল একাডেমিক প্ৰগ্ৰামছ শ্বেল বি থ্ৰু অনলাইন মোড অনলি, অকল অনলাইন মোডতে আপুনি এডমিশ্যন ল'ব লাগিব। ফৰ ফাৰ্ডাৰ ডিটেইলছ এবাউট এডমিশ্যন টেষ্ট ইণ্টাৰভিউ অ' ইফ এনি প্লিজ চি দ্য ডিটেইলছ ইনফৰ্মেশ্যন ইন দ্য ৰিলেভেণ্ট এনেক্সাৰ থ্ৰু দ্য এপ্ৰপ্ৰিয়েট লিংক, মানে যদিহে আপুনি ধৰক যিটো এডমিশ্যন ল'ব খুজিছে, ধৰক আপুনি পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন টি টেকন'লজি এণ্ড প্লেণ্টেশ্যন মেনেজমেণ্ট এইটো এডমিশ্যন ল'ব খুজিছে, তেনেহ'লে আপুনি এনেক্সাৰ 9টো চাওক, তাত সম্পূৰ্ণ ডিটেইলছ আছে আৰু সেইমতে আপুনি কেনেকৈ এডমিশ্যন হ'ব, কিবা পৰীক্ষাই হ'ব নে কিবা আপোনাৰ পাৰ্চনেল ইণ্টাৰভিউ টাইপতে হ'ব নে কেনেকৈ মাৰ্ক বেচিছ ধৰিব, সবিশেষ তথ্য এই এনেক্সাৰত আছে। এনেক্সাৰটো মই লাহে লাহে আপোনালোকক জনাই দি থাকিম, আজি এইটো প্ৰথম ভিডিঅ' আছিলে বাবে গোটেইখিনি সম্ভৱ নহ'ব। এতিয়া হাউ টু ছাবমিট অনলাইন এপ্লিকেশ্যন, আপুনি কেনেকৈ অনলাইন এডমিশ্যন ছাবমিট কৰিব পাৰিব? অনলাইন এপ্লিকেশ্যন ছাবমিট কৰিবলৈ হ'লে www.dibru.online এইটোত গৈ আপুনি আবেদন কৰিব পাৰে, বা আপুনি www.dibru.ac.in গৈও আপুনি অনলাইন আবেদন কৰিব পাৰে। তাৰপিছত দ্য এপ্লিকেণ্ট শ্বেল ৰিকুৱাৰ টু পে' দ্য এপ্লিকেশ্যন ফিজ অফ ₹500 অনলি থ্ৰু দ্য অনলাইন পে'মেণ্ট গেটৱে বাই ডেবিট ATM কাৰ্ড বা ক্ৰেডিট কাৰ্ড ইণ্টাৰনেট বেংকিং ডিউৰিং ছাবমিশ্যন অফ ফৰ্ম, ন' আদাৰ মোড অফ পে'মেণ্ট ইজ একচেপ্টেবল, মানে ₹500 আপুনি এপ্লিকেশ্যন ফৰ্মত দিব লাগিব।
The applicant can save and review the information entered before submission. মানে আপুনি যেতিয়া সাবমিশন কৰিব তাৰ আগতে চাব পাৰিব অনলাইন আবেদন যেতিয়া কৰিব গোটেইখিনি তথ্য আপুনি গমে পাই যাব। আসল কথাটো হ'ল আপুনি কোনটো ৱেবছাইটত যাব লাগিব। ৱেবছাইট আছে www.dibru.online নাইবা www.dibru.ac.in। এইখিনি হ'ল আপোনাৰ ৱেবছাইটখিনি। এই ৱেবছাইটখিনিত যাব, 500 টকাৰ ফিজ লাগিব। তাৰপিছত আপোনাৰ ইলিজিবিলিটি এণ্ড ছিলেকশ্যন প্ৰচিডিউৰ। প্লিজ চি দ্য ডিটেইলছ ইনফৰমেশ্যন ইন দ্য ৰিলেভেণ্ট এনেক্সাৰ থ্ৰু দ্য এপ্ৰপ্ৰিয়েট লিংক। মানে সেই এনেক্সাৰতে আপুনি চাব লাগিব যদি আপুনি বি এ বি এছ চি বিকম যি কৰিব খোজে বা মাষ্টাৰ ডিগ্ৰী কৰিব বিচাৰিছে আপুনি সেই এনেক্সাৰখিনি চাব লাগিব। এনেক্সাৰৰ ভিডিঅ' মই নেক্সট ভিডিঅ'ত আপোনাক লৈ আহিম। জেনেৰেল ইনফৰমেশ্যন এণ্ড ছিলেকশ্যন, জেনেৰেল ইনফৰমেশ্যন এবাউট ছিলেকশ্যন এণ্ড এডমিশ্যন প্ৰচিডিউৰ। দ্য এডমিশ্যন অফ দ্য ছিলেক্টেড কেণ্ডিডেটছ শ্বেল বি ডান অনলাইন, অনলাইন কৰা হ'ব সম্পূৰ্ণ। দ্য ৰিকুৱেষ্টেড এডমিশ্যন ফিজ, কোৰ্চ ফিজ শ্বেল হেভ টু পেইড অনলাইন উইথ দ্য ষ্টিপুলেটেড ডেটছ। যিখিনি ফিজ হ'ব সেই তাতে অনলাইন আপুনি যেতিয়া ৱেবছাইটত চাব গোটেইখিনি তথ্যই গম পাই যাব। কিমান ফিজ হয় এনেক্সাৰত আহিব, এনেক্সাৰৰ ভিডিঅ'বিলাক মই লৈ আহিলে আপুনি গম পাই যাব। বা ৰিজাৰ্ভেশ্যন পলিচি, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি পলিচি সেইমতে হ'ব। দি ইউনিভাৰ্চিটি শ্বেল গাইড দ্য প্ৰভিজনেলি ছিলেক্টেড কেণ্ডিডেট উইথ ডিটেইলছ ইনষ্ট্ৰাকশ্যন ইন ডিউ কোৰ্চ অফ টাইম। যেতিয়া আপুনি ধৰক প্ৰভিজনেলি ছিলেক্ট হৈ যাব তেতিয়া আপোনাক কি ধৰণে আপুনি আগবাঢ়িব লাগিব তাৰ আপোনাৰ ডিটেইলছ মানে গাইড দিব, হয়তো ৱেবছাইটত দিব বা আজিকালি হোৱাটছআপ গ্ৰুপো খোলে তেনেকৈ হয়। বিভিন্ন যি হ'ব মানে যিটো প্ৰচেছত হ'ব ৱেবছাইটত জনাব। তাৰপিছত দ্য ভি ষ্ট্ৰাকচাৰ অফ ভেৰিয়াছ একাডেমিক প্ৰগ্ৰেম শ্বেল বি নটিফাইড এলং উইথ দ্য ছিলেক্টেড লিষ্ট অফ কেণ্ডিডেটছ। ভি ষ্ট্ৰাকচাৰটো তাত উল্লেখ থাকিব যেতিয়া লিষ্টখন ওলাব, ফাইনেল লিষ্টখন। দ্য এডমিশ্যন ডান অনলাইন শ্বেল বি পিয়'ৰলি প্ৰভিজনেল এণ্ড subject to verification of original document by concerned office at course of time. আপুনি ধৰক ছিলেকশ্যন পালে কিন্তু আপোনাৰ ডকুমেণ্টছখিনি ভেৰিফাই হ'ব লাগিব। আপোনাৰ যদি শুদ্ধ ডকুমেণ্টছ থাকে তেনেহ'লে আপুনি এডমিশ্যন পাই যাব। ফৰ ফাৰ্ডাৰ ডিটেইলছ প্লিজ চি দ্য ৰিলেভেণ্ট এনেক্সাৰ থ্ৰু দ্য এপ্ৰপ্ৰিয়েট লিংক ইছুড উইথ দ্য ডিউ এপ্ৰুভেল, ইছুড উইথ ডিউ এপ্ৰুভেল। মানে ফৰ ফাৰ্ডাৰ ডিটেইলছ সম্পূৰ্ণ তথ্য আপুনি চাবলৈ হ'লে এই এনেক্সাৰখিনি চাব লাগিব। এনেক্সাৰৰ মই ভিডিঅ' বনাম, আপোনালোকে তেতিয়া গম পাই যাব। কিন্তু চমুকৈ এইটো ভিডিঅ' আছিলে, চাৰিটা পেজৰ আছিলে আচলতে। এই যিটো পি ডি এফ আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ৱেবছাইটত গ'লেও পাই যাব। এইখিনি আছিলে আজিৰ ভিডিঅ'টি। যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবলৈ একেবাৰেই নাপাহৰিব যাতে সকলোৱে উপকৃত হ'ব পাৰে। ধন্যবাদ।